তিনি বছৰীয়া হল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ নেতৃত্বাধীন চৰকাৰ তিনি বছৰ পূৰ্বে 2021ৰ 10 মে'ত মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিল ডক্টৰ হিমন্ত বিশ্ব শর্মাই মই ভাৰতৰ সার্বভৌমত্ব আৰু অখণ্ডতা ৰক্ষা কৰিম মই অসম ৰাজ্যৰ মুখ্যমন্ত্ৰী স্বৰূপে বিশ্বস্ততাৰে আৰু শুদ্ধ অন্তঃকৰণৰে মোৰ কৰ্তব্য সম্পাদন কৰিম শর্মা চৰকাৰৰ তিনি বছৰীয়া বৰ্ষপূৰ্তি উপলক্ষে মন্ত্ৰী ৰঞ্জিত দাসৰ চৰকাৰী আৱাসত অনুষ্ঠিত হয় বীৰনাম সমাৰোহ সাতটা বীৰ নামৰ দলে পৰিৱেশন কৰে নাম এই বীৰ নাম বা থিয় নাম অনুষ্ঠানত উপস্থিত থাকে কেইবাগৰাকীও মন্ত্ৰী বিধায়ক পৰৱৰ্তী দুটা বছৰ চৰকাৰে ৰাইজক আৰু অধিক সুবিধা প্ৰদান কৰিব বুলি বিশ্বাসী মন্ত্ৰী ৰঞ্জিত দাস আমি অৰুণোদয় দিম বুলি কৈছিলোঁ মাইক্ৰ' ফাইনেন্স দিম বুলি কৈছিলোঁ কিন্তু আজি 42 লাখ মানুহক আমি ৰেচন কাৰ্ড দিলোঁ এতিয়া আকৌ হাতত আমাৰ 6 লাখ জমা হৈ আছে গতিকে এইবোৰটো মানুহে নোখোজাকৈ আমি নভবাকৈ আমি দিব পাৰিছোঁ গতিকে মানুহৰ আশা আকাংক্ষা নথকা বিষয়েও আমি মানুহক চুই যাব পাৰিছোঁ গতিকে আগন্তুক দিনত আমাৰ যি কমিটমেণ্ট আছিল কমিটমেণ্টতকৈ আমি অধিক আমি ৰাইজক দিব পাৰিম বুলি মই দৃঢ় বিশ্বাস তিনিবছৰীয়া শর্মা চৰকাৰৰ 10ৰ ভিতৰত 9 নম্বৰ দিলে অসম বিধানসভাৰ উপাধ্যক্ষ ডক্টৰ নুমল মমিনে তিনি বছৰত 90% কাম হৈছে বাবে দিছে 9 নম্বৰ আগন্তুক দুটা বছৰত 100% কাম সম্পূৰ্ণ হ'ব আৰু তেতিয়া শর্মা চৰকাৰক 10ৰ ভিতৰত 10 দিব নুমল মমিনে 9 নম্বৰ দিছোঁ মানে তিনিটা বছৰত 90% কাম হৈছে আৰু 10% বাকী আছে এই দুটা বছৰত 10% শেষ হৈ যাব 100% কমপ্লিট কৰিব আৰু দুটা বছৰ কাৰণ আমি যিখিনি প্ৰতিশ্ৰুতি দি পেলাই 5টা বছৰত কৰিম বুলি কোৱা কামবিলাক 2টা বছৰ বাকী আছে এই 10%টো অহা 2টা বছৰত শেষ হ'ব বুলি আমাৰ দৃঢ় বিশ্বাস বিজেপিয়ে ৰাজ্য চৰকাৰক গুণগান কৰিলেও বিৰোধীয়ে সমালোচনা কৰিবলৈ এৰা নাই এ আই ডি এফৰ মুৰব্বী বদৰুদ্দিন আজমলৰ মতে শর্মা চৰকাৰ টোটেল ফেইল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাক সম্পূৰ্ণ ফেইল বুলি ক'লে আজমলে সৰ্বুক সমষ্টিৰ চি পি আই এমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰেও ব্যৰ্থ আখ্যা দিলে শর্মা চৰকাৰক কেইখনমান দলং বান্ধিলে উন্নয়ন নহয় বুলি কটাক্ষ কৰি মনোৰঞ্জন তালুকদাৰে কয় যে 3টা বছৰত অসমৰ কোনো সমস্যা সমাধান কৰিব পৰা নাই শর্মা চৰকাৰে এই চৰকাৰৰ দিনত বজাৰত জুই লাগিছে বুলি খুব প্ৰকাশ কৰি বিধায়ক তালুকদাৰে শর্মা চৰকাৰৰ 10ৰ ভিতৰত দিলে মাত্ৰ 2 নম্বৰ মইতো সফল বুলি ভবা নাই কাৰণ অসমখনত যিমানখিনি সমস্যা আছে কৰ্ম সংস্থান প্ৰদানৰ সমস্যা 1 লাখ চাকৰি যাতে 3টা বছৰত পাৰ কৰি দিলে এতিয়ালৈকে 1 লাখ সম্পূৰ্ণ কৰিব নোৱাৰিলে 1টা বছৰত গণি গণি দিম বুলি এছেম্বলিত চিঞৰি কৈছিল মুখ্যমন্ত্ৰী মই তেতিয়াও সন্দেহ প্ৰকাশ কৰিছিলোঁ আৰু সেইটো সন্দেহটো বাস্তৱ হৈছে 3টা বছৰতো কৰ্ম সংস্থান দিব নোৱাৰিলে নলবাৰী জিলা কংগ্ৰেছৰ সভাপতি ৰাতুল পাটোৱাৰীয়ে কয় যে হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰখন সম্পূৰ্ণ মিছাৰ ভিত্তিত প্ৰতিষ্ঠিত এখন চৰকাৰ 3 বছৰ সম্পূৰ্ণ হোৱাৰ পিছতো 1 লাখ চাকৰি সম্পূৰ্ণ নহ'ল বুলি অভিযোগ ৰাতুল পাটোৱাৰী এই চৰকাৰৰ দিনত মূল্যবৃদ্ধি আৰু কৰৰ বোজাত ৰাইজ দিশহাৰা হোৱা বুলিও ৰাতুল পাটোৱাৰীয়ে শর্মা চৰকাৰক কৰে সমালোচনা সম্পূৰ্ণ মিছাৰ ভিত্তিত এখন প্ৰতিষ্ঠিত চৰকাৰ মই হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াকে আঙুলিটোৱে এটা কথা ক'ব খোজোঁ যে 1 বছৰত 1 লাখ চাকৰি গণি গণি দিম আৰু সেই সভাখনত দেৱব্ৰত শইকীয়া ডাঙৰীয়াকো এপইণ্টমেণ্ট দিয়া সভাখনত নিমন্ত্ৰণ কৰিম 3 বছৰ হ'ল এতিয়ালৈকে 1 লাখ চাকৰি কমপ্লিট নহ'ল আজি অংগনবাদী কৰ্মীসকল অসুখী আজি আশাকৰ্মীসকল অসুখী আজি টেটৰ পাছ কৰি চব মানে শিক্ষক শিক্ষয়িত্ৰীসকল পাছ কৰি বহি আছে চাকৰি নাই নিবনুৱাৰ যিটো ৰেচিঅ' বহুত বাঢ়ি গৈছে ভাবিব নোৱাৰা ধৰণে অসমত বাঢ়িছে বিৰোধীৰ সমালোচনাৰ বিপৰীতে শর্মা চৰকাৰক লৈ যথেষ্ট উৎসাহী বিজেপি বিধায়ক জিতু গোস্বামী চামগুৰি বিধায়ক জিতু গোস্বামীৰ দাবী যোৱা 3টা বছৰত অসমৰ ৰাইজে উন্নয়ন দেখিছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে অসমৰ খিলঞ্জীয়া লোকসকল আৰু 50 বছৰলৈ সুৰক্ষিত হ'ল বুলি ক'লে জিতু গোস্বামীয়ে অসম অচিৰে দেশৰ প্ৰথম 5খন ৰাজ্যৰ ভিতৰত স্থান পাব বুলিও 3য় বৰ্ষপূৰ্তিৰ সময়ত আশা প্ৰকাশ কৰিলে বিধায়ক জিতু গোস্বামীয়ে
মুখ্যমন্ত্রী ডাঙরিয়ার নেতৃত্ব যা তিনটা বছরে জনসাধারণে অদ্ভুত আর যবর্তন গেছে এই পরিবর্তনের রেট যদি এই এই পর্যায়টা একধরে অবগত হয়ে থাকে তো মানে ভাবো ভারতবর্ষর পাঁচখন উন্নয়নশীল রাজ্যর মাজত এখন যে অতি সোনকালে হব সেটা প্রায় নিশ্চিত। তিনি বছরত অসমে যথেষ্ট আগবাড়ি গেছে। যোৱা এবছর নিবনুয়া সমস্যা সমাধানের ক্ষেত্র কেবল সরকারি চাকরিয়ে নহয় স্বনিয়োজনের আসনির যোগেও বহু যুবক যুবতী সংস্থাপন দিছে সরকারে। আন্তঃগাঁথনি উন্নয়নের কৃষি ক্ষেত্রতো গুরুত্ব দিছে সরকারে। রাজ্যত এটকাও নিদিয়াকৈ চাকরি লাভ করবা হয়েছে এই সরকারের দিনত। এই মন্তব্য করেছে বিজেপি বিধায়ক সুশান্ত বরগোহাঁই। যোৱা এটা বছৰত আপোনালোকে দেখিছে যে আমাৰ নিবনুৱা সমস্যা সমাধানৰ কাৰণে বিশেষকৈ অকল চৰকাৰী চাকৰিভাৱে নহয় আৰু যিসকলে আজি গাঁৱৰ ভিতৰত থাকি পেলাই তেওঁলোকে ব্যৱসায় বাণিজ্য আৰম্ভ কৰিম বুলি ভাবিছে সেইসকলকো মুখ্যমন্ত্ৰীৰ স্বনিয়োজন আঁচনিৰ যোগেদি তেওঁলোকক যাতে ভৱিষ্যতে আগবঢ়াই দিব পাৰে তাৰ বাবে চৰকাৰখনে ব্যৱস্থা লৈছে। একেদরে বিজেপি বিধায়ক হেমাঙ্গ ঠাকুরিয়ে সরকারক প্রশংসা করে কলে যে মুখ্যমন্ত্রীর নেতৃত্বত অসমত উন্নয়নে এটা নতুন গতি লাভ করেছে। অসমক শ্রেষ্ঠ পাঁচ রাজ্যের এখন করবলে মুখ্যমন্ত্রী কাম করে আছে। এই 1,00,000 চাকরি গদি গদি 1,00,000 চাকরি দিছে আর 50,000 চাকরির অ্যাডভার্টাইজমেন্ট উলাইছে আপনাদের গমে পাইছে ইতিমধ্যে। সো ইতিমধ্যে 1,00,000 অকল 1,00,000 নয় 1,00,000 ক্রস করব গিয়ে আছে আমার মাননীয় মুখ্যমন্ত্রী মহোদয়। সেইটা একটা বৃহৎ সফলতা। তার বাবে ড্রাগসর বিরুদ্ধে যুদ্ধে যবস্থা লিখেছে মাননীয় মুখ্যমন্ত্রী মহোদয় একটা বৃহৎ সফলতা। আমার যখন আয় মাতৃ একটা সময়ত নাকি 1 টকা টকার কারণে বেলেগর ওসর হাত পাতিব লাগিছিল সেই টকা একটা মিনিমাম 1,250 টকা এটলিস্ট প্রত্যেক মাহত পয়ার একটা ব্যবস্থা করেছে মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা দেবরে। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।